নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ' মজিয়াত মই পল দাস চাওঁ আজিৰ বাতৰি। যোৰহাটৰ দৰিকামাৰীৰ বনাট্য বান সাহাৰ্য প্ৰদান তৰাজান মহিলা চৰাৰ নিউজ নাৰেক ৰিপৰ্ট। ব্ৰহ্মপুত্ৰৰ জলস্তৰ কিছু পৰিমাণে হ্ৰাস পাইছে যদিও বনাট্যসকলৰ সমস্যা বৰ্তমানেও সাম কটা নাই। ব্ৰহ্মপুত্ৰ নদীৰ উভতনি পানীয়ে জুৰুলা কৰা যোৰহাটৰ কাষৰীয়া উত্তৰ পশ্চিম যোৰহাটৰ দক্ষিণ নামগৰমৰাত বান বিধ্বস্ত পৰিয়ালক বান সাহাৰ্য প্ৰদান কৰা হয়। অঞ্চলটোৰ দৰিকামাৰীৰ 31টা পৰিয়ালক যোৰহাট তৰাজান সন্মিলনীৰ ভগ্নী সংগঠন তৰাজান মহিলা চৰাই চাউল, দাইল, মিঠাতেল, চয়াবিন, আলু, পিঁয়াজ, নিমখ, বিস্কুট, চাবোন, বিশুদ্ধ খোৱা পানীৰ বটল আদি প্ৰদান কৰে। অঞ্চলটোৰ যুৱ সমাজকৰ্মী সীমান্ত বৰাৰ সহযোগত বান সাহাৰ্য প্ৰদান অনুষ্ঠানত তৰাজান মহিলা চৰাৰ পদেন সদস্য জিনামণি বৰা, হিচাপ পৰীক্ষক ৰুণজুন সভাপণ্ডিত, সক্ৰিয় সদস্য ৰিঞ্জুমণি বৰুৱা, শীতলা বৰুৱা, সুলক্ষণা কাকতি, সামাজিক অনুষ্ঠান মৈত্ৰীৰ সম্পাদক নৰেন চন্দ্ৰ বৰা, তৰাজান সন্মিলনৰ প্ৰাক্তন সম্পাদক নৃপেনৰাম বৰুৱা, সাংবাদিক প্ৰশান্ত গায়ন উপস্থিত থাকে। উল্লেখযোগ্য যে যোৰহাট তৰাজান মহিলা চৰাই বৰ্তমান সময়ত বহু ঠাইৰ বান বিধ্বস্ত এলেকাত বনাট্যসকলক এষাৰ মাত লগাই পৰিস্থিতি বুজ লৈ বান সাহাৰ্য প্ৰদান কৰাৰ লগতে যোৱা কৰোণা মহামাৰীৰ সময়তো ৰাইজক সহায় কৰাৰ সমান্তৰালকৈ মুখ্যমন্ত্ৰীৰ সাহাৰ্য পুঁজিলৈ আৰ্থিক অনুদান প্ৰদান কৰিছিল। যোৰহাটৰ দৰিকামাৰীৰ বান বিধ্বস্ত দৰিদ্ৰ পৰিয়ালক বান সাহাৰ্য প্ৰদান কৰাত বনাট্যসকলে তৰাজান মহিলা চৰাৰ বিষয়ববীয়াক আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰে। নমস্কাৰ, তৰাজান সন্মিলনৰ ভগ্নী সংগঠন তৰাজান মহিলা চৰাই বিভিন্ন সময়ত সামাজিক কাম কিছুমান কৰি থাকে। ঠিক এইবাৰ আমাৰ বানপীড়িত ৰাইজক বানে বহুত দুৰ্বলা কৰি দিছে আৰু সেই সকল বানপীড়িত ৰাইজৰ কাষলৈ আজি আমি তৰাজান মহিলা চৰাই কৃষকৰ সদস্যাই তেওঁলোকৰ সন্মিলনে নাম গৰুমৰাৰ দৰিকাপাৰা অঞ্চলত ব্ৰহ্মপুত্ৰৰ উভতনি পানীয়ে যি সমস্যাৰ সৃষ্টি কৰিছে আৰু সেইকাৰণে তেওঁলোকক আমি কিছুমান সহায় কৰাৰ উদ্দেশ্যে আমি নাম গৰুমৰাৰ দৰিকাপাৰা অঞ্চলৰ 31টা পৰিয়ালক আজি আমি বান সাহাৰ্য বিতৰণ কৰিলোঁ। ঠিক তেওঁলোকৰ যি সমস্যা আজি আমি দেখিলোঁ আৰু দেখি আমাৰ আচলতে আমি চহৰ অঞ্চলত থকা মানুহখিনিয়ে সেই কথাটো আমি অনুভৱ কৰিব নোৱাৰোঁ। যেতিয়া তেওঁলোকৰ লগত আমি মুখামুখি হওঁ, তেওঁলোকৰ লগত আমি থিয় হওঁ, তেতিয়াহে আমি গম পাওঁ যে কিছুমান মানুহ কিমান সমস্যাৰ সন্মুখীন হৈ থাকে আৰু এই বানপানী সমস্যাটোৰ আচলতে আমাক এটা স্থায়ী সমাধান লাগে। আজিলৈকে তেনেকুৱা স্থায়ী সমাধান হোৱা নাই, তথাপিও আমাৰ সামাজিক অনুষ্ঠান কিছুমানে যিমানখিনি পাৰে আমি সহায়ৰ হাত আগবঢ়াবলৈ চেষ্টা কৰি আছোঁ। আজি আমি আমাৰ তেনেকৈ এটা ছ'চিয়েল ফাণ্ড আছে আমাৰ আৰু সেই উদ্দেশ্য লৈ আমাৰ তৰাজান মহিলা চৰাই আজি আমি আগবাঢ়ি আহিছোঁ তেওঁলোকৰ দুখৰ ভাগি হ'বলৈ। আজি 31টা পৰিয়ালক আমি আমাৰ সামান্য সাহাৰ্য বিতৰণ কৰিলোঁ। ভাল লাগিলে, আহক আপোনালোকেও তেনেকৈ এই বানপীড়িত ৰাইজক যিমানখিনি পাৰে সহায় আগবঢ়াওক তেওঁলোক আৰু এই বানপানী সমস্যাটো যাতে আমি স্থায়ী সমাধান উলিয়াব পাৰোঁ। আমি চৰকাৰৰ ওচৰলৈ যাতে এই আমি মেছেজটো পঠিয়াই দিব পাৰোঁ যাতে তেখেতসকলে এই বানপীড়িত ৰাইজৰ কাৰণে এই বানপানী যিটো আমাৰ অসমত সমস্যাৰ সৃষ্টি কৰি আছে এটা স্থায়ী সমাধান লাভ কৰে। যোৰহাটৰ পৰা প্ৰশান্ত গায়নৰ ৰিপৰ্ট, নিউজ নাও।